Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 7 or chapter number 1 integers or আমি কৰিম এতিয়া lesson number 2 যোনটো হৈছে multiplication of integers. এটো হৈছে এটা ভিডিও সেশন আমি ভিডিওটো চাম আৰু step by step শিকিবলৈ চেষ্টা কৰিম. So let us begin. We know that if we were to multiply 2 times 3, that would give us positive 6. And since we're going to start thinking about negative numbers in this video, one way to think about it is I had a positive number times another positive number, and that gave me a positive number. So if I have a positive times a positive, that will give me a positive number. Now let's তো এতিয়া ইয়াতে এটা এক্সাম্পল আৰম্ভ কৰিছে ইয়াতে আমাক দুটা নম্বৰ দিছে 2 আৰু 3 এই দুটা নম্বৰক আমি মাল্টিপ্লাই কৰি দিওঁ সো 2 মাল্টিপ্লাই টু 3 এটোটো একেবাৰে সিম্পল হয় আমি জানো ইয়াৰ আনসাৰটো হয় 6 বাট ইয়াতে এই যোনটো এক্সাম্পলটো দিছে ইয়াতে আমি এটা বহুত ইম্পৰ্টেন্ট বস্তু এটা বুজিবলৈ চেষ্টা কৰি আছো ইয়াতে যোনটো 2 দিয়া আছে এটো হৈছে এটা পজিটিভ নম্বৰ তো জেনাৰেলি যেতিয়া নম্বৰৰ ফ্ৰণ্টত যদি একো সিম্বল দিয়া নাথাকে হেতু অটোমেটিক্যালি আমি এটো পজিটিভ বুলি কওঁ তো তাৰ মানে আমাৰ তাত আছে এটা পজিটিভ নম্বৰ এই পজিটিভ নম্বৰটোক আমি মাল্টিপ্লাই কৰি আছো আৰু এটা পজিটিভ নম্বৰ যোনটো হৈছে 3 আৰু এটা পজিটিভ নম্বৰ লগত মাল্টিপ্লাই কৰিছো এটা যেতিয়া দুটা পজিটিভ নম্বৰক আমি মাল্টিপ্লাই কৰো ইহঁতৰ যোনটো আনসাৰটো আহিব মানে যেনেকৈ ইয়াতে আহিছে 6 এই যোনটো আনসাৰটো আহিব হেতু হ'ব এটা পজিটিভ নম্বৰ তো ইয়াতে এটা বহুতেই ইম্পৰ্টেন্ট আমি এটা আইডিয়া এটা পালো যে পজিটিভ মাল্টিপ্লাই এটো বহুত ইম্পৰ্টেন্ট হয় প্লাস আৰু প্লাস মাল্টিপ্লাই হলে আমাৰ আনসাৰ আহিব প্লাস বহুত ষ্টুডেন্টে কয় প্লাস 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 মাইনাস মাইনাস এটো বস্তু নহয় হতে মাল্টিপ্লিকেশন হয় এই বস্তুটো মনত ৰাখিব মানে দুটা পজিটিভ নম্বৰ যদি আমি মাল্টিপ্লাই কৰো আমাৰ সামটো হতে আহিব পজিটিভ এনি পজিটিভ নম্বৰ mix it up a little bit, introduce some negative numbers. So what happens if I had negative 2 times 3? Negative 2 times 3. এতিয়া নেক্সট আমি কি কৰিম এতিয়া আমি এই প্ৰথমতে যি পজিটিভ নম্বৰটো লৈছিলো এতিয়া আমি এটো নেগেটিভ বনাই দিও লেটস সে আমি ললো নেগেটিভ 2 বা -2 ক আমি মাল্টিপ্লাই কৰিম +3 লগত বিকজ 3 এর ফ্ৰণ্টটো একো সিম্বল নাই এটো নহয় কি মাল্টিপ্লিকেশন আছে মই এটো কথা কৈ আছো এই 3 ফ্ৰণ্টত সাইন প্লাস হ'ব পাৰে বা মাইনাস হ'ব পাৰে পজিটিভ বা নেগেটিভ হ'ব পাৰে যেহেতু একো নাই হেতু অটোমেটিক্যালি আমি ইয়াক পজিটিভ বুলি মানি লওঁ এতিয়া -2 নেগেটিভ নম্বৰ এটাক যদি আমি এটা পজিটিভ নম্বৰ লগত মাল্টিপ্লাই কৰো তেনেহলে আমাৰ আনসাৰটো কি আহিব Well, one way to think about it, and we'll talk more about the intuition in this video and in future videos, is, well, that you could view this as negative 2 repeatedly added 3 times. So this could be negative 2 plus negative 2 plus negative 2, not negative 6, plus a negative 2, which would be equal to, well, negative 2 plus negative 2 is negative 4, plus another negative 2 is negative 6. So this would be equal to negative 6. Or এতিয়া নেগেটিভ 2 মাল্টিপ্লাই টু 3 দি আছে এতিয়া আমিটো জানো মাল্টিপ্লিকেশনৰ মিনিংয়ে হৈছে ৰিপিটেড এডিশন তো তাৰ মানে আমি যদি এই প্ৰথম এক্সাম্পলটো যোনটো লৈছিলো 2 times 3 মানে এটো হৈছে আমাৰ তাত দুটা বস্তু আছে ঠিক আছে দুটাৰ গ্ৰুপ আছে এই দুটাৰ গ্ৰুপটোক আমি কেইবাৰ এড কৰিম তিনিবাৰ এড কৰিম 2 + 2 + 2 এটো আমি এনেকৈ ক'ব পাৰো সো 2 + 2 + 2 কৰিলে আমাৰ আনসাৰ আহে 6 অৰ আমি বস্তুটো এনেকৈ ক'ব পাৰিলেহেঁতেন 3 × 2 কথাটো একেই হৈ যায় আমাৰ তাত এনেকা এটা বস্তু আছে যে মানে তিনটাৰ গ্ৰুপ আছে তো 3 হৈ গল আৰু হেতুক আমি কেইবাৰ এড কৰিছো দুইবাৰ এড কৰিছো সো 3 + 3 কৰো আমাৰ আনসাৰ আহে 6 তো এটোৱে হৈ গৈছে এটা মিনিং কি আমি মাল্টিপ্লিকেশন হৈছে এটা ধৰণৰ ৰিপিটেড এডিশন হেতুকে আমি বাৰে বাৰে দীঘল কৈ এনেকা নিলিখিবলে আমি কওঁ যে ঠিক আছে ইয়াতে 2 তিনিবাৰ এড হৈ আছে তো এটোকে আমি শৰ্ট ফৰ্মত 2 × 3 ক'ব পাৰো সেম কেছত এটো ক'ব পাৰো কি 3 ইয়াতে দুইবাৰ এড হৈ আছে তো এনেকা কৈ নিলিখিবলে 3 + 3 নিলিখিবলে 3 × 2 লিখো আমাৰ কথাটো একেই হৈ যায় তো সেম এক্সাম্পলটো যদি আমি ইয়াতে লগাও -2 × 3 তাৰ মানে কি হৈছে -2 এই -2 টোক আমি কি কৰি আছো এড কৰি আছো কিবাৰ তিনিবাৰ এড কৰি আছো সো -2 + -2 + -2 তো -2 ক যদি আমি তিনিবাৰ এড কৰো ইয়াৰ মিনিংটো কি হয় তো এটো হৈ যাবটো আমাৰ আনসাৰ -6 আৰু এটো বস্তু যদি ইয়াতে বুজিবলৈ গৈছে আমি নাম্বাৰ চিপস ইউজ কৰিবলৈ ক'ব পাৰো তো নাম্বাৰ চিপছত আমি নেগেটিভ নাম্বাৰ চিপস ললো তো আমাৰ তাত কেটা আছে এই -2 কাৰণে দুটা হৈ গল এই সেকেন্ড -2 কাৰণে আৰু দুটা আহি গল দেন এই 3 নম্বৰ -2 কাৰণে আৰু দুটা আহি গল তো টোটাল আমাৰ কেটা আছে নেগেটিভ চিপস এটা দুটা তিনটা চাৰিটা পাঁচটা ছয়টা নেগেটিভ চিপস আছে তো সেই কাৰণে আমাৰ আনসাৰ আহি গল -6 another way to think about it is, if I had 2 times 3, I would get 6, but because one of these two numbers is negative,
then my product is going to be negative. So if I তো ইয়াতে এটোটো হৈ গ'ল এইবোৰ একচুৱেলকৈ কি হৈছে এইটো আমি ইণ্টিজাৰ চিপছ আমি ভালদৰে বুজি পাওঁ যে মাইনাছটোক যদি আমি তিনিবাৰ মাল্টিপ্লাই কৰোঁ তো ইনফেক্ট এইটো তিনিবাৰ এড হৈ আছে -2 তাকে ইণ্টিজাৰ চিপছৰে যদি চাওঁ আমাৰ ফাইনেল আনচাৰটো -6 আহিব বাট এইটোকে আমি ইনফৰ্মেলি যদি চাব যায় কাৰণ এইটোতো হৈছে আমাৰ ফৰ্মেল ৱে তো ইনফৰ্মেলি যদি চাব পাৰোঁ আমি এনেকৈও চাব পাৰোঁ যে 2 আৰু 3 মাল্টিপ্লাই কৰিলে 6 আহে 2 3 6 আমি এইটো অলৰেডি এষ্টাব্লিছ কৰিয়ে থৈছোঁ বাট যিহেতু দুইটাৰ মাজত এটাৰ নেগেটিভ চাইন আছে তো সেইকাৰণে ইয়াতে আহি গ'ল মাইনাছ তো ইয়াতে আমি ইয়াতে কি কৰিলোঁ তাৰমানে ইয়াতে এটা ইম্পৰ্টেণ্ট বস্তু এটা শিকিলোঁ যে নেগেটিভ নাম্বাৰ যেনেকৈ হৈছে আমাৰ -2 আৰু এটা পজিটিভ নাম্বাৰ লৈছোঁ এই দুটাক যদি আমি মাল্টিপ্লাই কৰিলোঁ এটা নেগেটিভ আৰু এটা পজিটিভক তো আমাৰ যোনটো আনচাৰটো আহিব সেইটো সদায় নেগেটিভেই আহিব বেলেগ কোনো নাম্বাৰ আহিব নোৱাৰে নেগেটিভ নাম্বাৰেই আহিব multiply a negative times a positive, I am going to get a negative. Now what if we swap the order in which we multiply? So if we were to multiply 3 times -2. Well, it shouldn't matter. The order in which we multiply things don't change, or it shouldn't change the product. Whether we multiply 2 times 3, we'll get 6, or if we get multiplied 3 times 2, we'll get 6. And so we should have the same property here. 3 times -2 should give us the same result. It's going to be তো এতিয়া নেক্সট যদি আমি 3 মাল্টিপ্লাইডটো -2 কৰি দিওঁ তেনেহ'লে আমাৰ আনচাৰ কিবা বেলেগ হ'ব নেকি কোনো আনচাৰ বেলেগ নহয় বিকজ আমি এই সেম বস্তুটো ইয়াতে কথাটো পাতি থৈছোঁ যে 2 টাইমছ 3 কৰোঁ বা 3 মাল্টিপ্লাই টু 2 কৰোঁ আমাৰ মিনিংটো সেম টু সেম হয় আমি সেম ৰিজাল্টে পাওঁ তো সেম কেছত এই নেগেটিভ পজিটিভ মাল্টিপ্লিকেশ্যনতো একেই হৈ যায় চ' নেগেটিভ নাম্বাৰ আৰু পজিটিভ নাম্বাৰ মাল্টিপ্লাই কৰোঁ বা পজিটিভ নাম্বাৰ প্ৰথমতে লৈ ছেকেণ্ডত নেগেটিভ নাম্বাৰটো ৰাখি পেলাই মাল্টিপ্লাই কৰোঁ আমাৰ যোনটো আনচাৰটো আহিব সেম সেই -6 আহিব তো 3 2 6 আহি গ'ল আৰু এইফালে নেগেটিভ চাইন এটাৰ আছে তো সেইকাৰণে এটা নেগেটিভ চাইন আহি গ'ল ঠিক আছে তো ইয়াতে আমি কৰিলোঁ নেগেটিভ মাল্টিপ্লাইড টু পজিটিভ আহি যায় নেগেটিভ যোনটো আমি শ্বৰ্ট ফৰ্মত এনেকৈও লিখোঁ যে মাইনাছ ইনটু প্লাছ হৈ মাইনাছ অৰ আমি ক'ব পাৰোঁ প্লাছ মাল্টিপ্লাইড টু মাইনাছ ইকুৱেলছ টু মাইনাছ তো এনেকৈ নক'ব কি মাইনাছ প্লাছ মানে সেইটো কোৱাটো একচুৱেলি ভুল হয় তো কাৰেক্ট ৱে হ'ব মাইনাছ ইনটু প্লাছ হয় মাইনাছ প্লাছ ইনটু মাইনাছ হৈ যায় মাইনাছ it's going to be equal to -6. And once again, we say 3 times 2 would be 6. One of these two numbers is negative, and so our product is going to be negative. So we could write a positive times a negative is also going to be a negative. And both of these are just the same thing with the order in which we're multiplying switched around, but this is one of the two numbers are negative, exactly one. So one negative, one positive number is being multiplied. Then you will get a negative product. Now let's think about the third circumstance, when both of the numbers are negative. So if I were to multiply, I'll just switch colors for fun here. If I were to multiply -2 times -3, and this might be the least intuitive for you of all, and here I'm just going to introduce you to the rule, and in future videos we'll explore why this is and why this makes mathematics more all fit together. But this is going to be, you say, well, তো এতিয়া নেক্সট এক্সাম্পলটো লোৱা গৈছে -2 মাল্টিপ্লাইড টু -2 এবাৰ আমি কি কৰিলোঁ দুটাই নেগেটিভ নাম্বাৰ লৈছোঁ তো আমি ইয়াতে লৈছোঁ এটা নেগেটিভ নাম্বাৰ এনি জি বুলি কৈ লিখিছোঁ শ্বৰ্টত মাল্টিপ্লাই টু নেক্সট নেগেটিভ নাম্বাৰ যোনটো হৈছে আমাৰ -3 তেনেহ'লে দুটা নেগেটিভ নাম্বাৰক যদি আমি মাল্টিপ্লাই কৰোঁ তেনেহ'লে আমাৰ আনচাৰটো কি আহিব 2 times 3 would be 6, and I have a negative times a negative, and one way you can think about it is that the negatives cancel out, and so you will actually end up with a +6. I actually don't have to write a positive here, but I'll write it here just to re-emphasize. This right over here is a +6. So we have তো 2 আমি সিম্পলি মাল্টিপ্লাই কৰোঁ 2 আৰু 3 2 3 যে 6 হৈ গ'ল এতিয়া মাইনাছ আৰু মাইনাছ যেতিয়া মাল্টিপ্লাই হয় এইটো হৈ যায় প্লাছ এইটো বস্তু এতিয়া অলপ ক্লিয়াৰ নহ'ব এতিয়া অলপ কনফিউজন থাকিব পাৰে কি কেনেকৈনো মাইনাছ আৰু মাইনাছ প্লাছ হৈ গ'ল আমি অলপ ফিউচাৰ ভিডিঅ'ত এইবোৰ বস্তু অলপ ডিটেইলছত দেখিম তেতিয়া ক্লিয়াৰ হৈ যাব কিয়নো মেথমেটিক্সত দুটা মাইনাছক মাল্টিপ্লাই কৰিলে প্লাছ আহে তো ইয়াতে আমি জাষ্ট বুজিবৰ কাৰণে ইয়াতে কৰিলোঁ যে দুটা নেগেটিভ নাম্বাৰক যদি মাল্টিপ্লাই কৰোঁ ছাৰপ্ৰাইজিংলি আমাৰ যোনটো আনচাৰ আহিব সেইটো হ'ব এটা পজিটিভ নাম্বাৰ চ' ইয়াতে আমি ক'ম যে মাইনাছ ইনটু মাইনাছ ইকুৱেলছ টু হৈ যাব প্লাছ তো মাইনাছ মাইনাছ প্লাছ নহয় মাইনাছ ইনটু মাইনাছ ইকুৱেলছ টু
প্লাছ বাৰে বাৰে কৈছোঁ বহুত ষ্টুডেণ্টে কয় মাইনাছ মাইনাছ প্লাছ প্লাছ মাইনাছ মাইনাছ এনেকুৱা নহয় মাইনাছ মাল্টিপ্লাইড টু মাইনাছ বা মাইনাছ ইনটু মাইনাছ ইকুৱেলছ টু প্লাছ Have another rule of thumb here. If I have a negative times a negative, that they're actually going to, the negatives are going to cancel out, and that's going to give me a positive number. Now with these out of the way, let's just do a bunch of examples, and I encourage you to try them out before I do them. Pause the video, try them out, and see if you get the same answer. So let's try negative 1 times negative 1. Well, তো ইয়াতে আমাক কেইটামান এক্সাম্পল দিছে আৰু এইখিনি আমি ট্ৰাই কৰি ল'ম চ' লেটছ চে ফাৰ্ষ্টতে দিছে আমাক -1 আৰু এইটোক মাল্টিপ্লাই কৰিব লাগিব -1 ঠিক আছে তো আমি প্ৰথমতে কি কৰিম মাইনাছ চাইনখিনি নাচাওঁ 1 আৰু 1টো চাওঁ খালি 1 মাল্টিপ্লাই টু 1 হৈ যায় 1 1 1 যায় 1 হয় এতিয়া আমি চাম ইয়াতে কি হৈছে প্ৰথমটো হৈছে নেগেটিভ নাম্বাৰ ছেকেণ্ডটো নেগেটিভ নাম্বাৰ তো মাইনাছ মাল্টিপ্লাই টু মাইনাছ কি হ'ব প্লাছ হৈ যাব লাগে তো তাৰমানে -1 আৰু -1 যদি মাল্টিপ্লাই কৰোঁ আমি পাব লাগে +1 1 times 1 would be 1, and we have a negative times a negative. They cancel out. Negative times a negative give me a positive. So this is going to be positive 1. I could just write 1, or I could literally write a plus sign there to emphasize that this is a positive 1. What happens if I did negative 1 times 0? Now this might say, wait, this doesn't really fit into any of these circumstances. 0 is neither positive nor negative. And here you just have to remember anything. ইয়াতে এতিয়া বহুতে ইণ্টাৰেষ্টিং কুৱেশ্যন এটা দিছে আমাক নেক্সট এক্সাম্পলটো দিছে যে এবাৰ -1 ল'ম নেগেটিভ নাম্বাৰ এটা ল'ম আৰু সেইটোক আমি কি কৰিম 0ৰে মাল্টিপ্লাই কৰি দিম আৰু আমি ইয়াৰ আনচাৰটো কি হয় এইটো ক'ব লাগিব এতিয়া প্ৰব্লেমটো কি হৈ যায় 0 এটা বহুত স্পেচিয়েল টাইপ অফ নাম্বাৰ হৈ যায় 0 এনেকুৱা এটা নাম্বাৰ হয় 0 ইজ নাইডাৰ পজিটিভ নৰ নেগেটিভ 0 এটা নিউট্ৰেল নাম্বাৰ হয় এইটো পজিটিভো নহয় নেগেটিভো নহয় তাৰমানে আমি যদি +0 বুলি কৈ লিখোঁ এইটো এটা ভুল হৈ যায় আৰু ইভেন -0 বুলি কৈ যদি লিখোঁ এইটো এটা ভুল হৈ যায় বিকজ আমাৰ 0ৰ কোনো চাইন নাথাকে ইভেন দ মই কৈছিলোঁ যদি চাইন নাথাকে ফ্ৰণ্টত যেনেকৈ আমি এই এটা পজিটিভ নাম্বাৰ এটা লওঁ পজিটিভ নাম্বাৰ লেটছ চে আমি যোনটো এক্সাম্পল লৈছোঁ 5 তো 5 যদি লওঁ ফ্ৰণ্টত যদি একো নাই তো আমি এইটো অট'মেটিকেলি কওঁ এইটো হৈছে এটা পজিটিভ 5 হয় বাট 0ৰ কেছত নহয় 0 যদি আমি লিখোঁ অকল যদি আমি বোলে 0ই লিখি দিলোঁ এই 0টো ফ্ৰণ্টত আমি এইটো ক'ব নোৱাৰোঁ বোলে একো নাই বোলে ইয়াতে বোলে প্লাছ কওঁ ন 0 এনেকৈ এটা স্পেচিয়েল নাম্বাৰ যোনটো প্লাছো নহয় এতিয়া মাইনাছো নহয় এতিয়া এইটো যদি কণ্ডিশ্যন 0ৰ লগত আছে তেনেহ'লে এই নেগেটিভ নাম্বাৰ -1ক 0ৰ লগত মাল্টিপ্লাই কৰিলে আমি কি পাম এইটো আমি চকুমুটি লিখি দিম আমাৰ আনচাৰ হ'ব 0ৰ এইটো এটা প্ৰপাৰ্টি হৈছে যিয়ে নাম্বাৰ কি নলওঁ ৰাইট পজিটিভ হওক নেগেটিভ হওক ফ্ৰেকশ্যন হওক ডাজ নট মেটাৰ 0ৰ লগত যদি মাল্টিপ্লাই হৈ আছে তেনেহ'লে আমাৰ আনচাৰ সদায় 0য়ে হ'ব times 0 is going to be 0. So negative 1 times 0 is going to be 0. Or I could have said 0 times negative 783. That is also going to be 0. Now, similarly, আমি যদি 0 প্ৰথমতে লওঁ আৰু সেইটোক মাল্টিপ্লাই কৰি দিওঁ -783 লগত প্ৰব্লেম নাই আনচাৰ 0 হ'ব ইয়াতে আমি চাবই নালাগে কাৰণ 0 যদি আছে মাল্টিপ্লিকেশ্যনত তেনেহ'লে আনচাৰ 0 আহিবই আহিব Now what about let me do some interesting ones. What about, I'll pick a new color, 12 times -4? Well, once again, next question is 12 multiplied to -4 বা -4 তো ইহঁতৰ আনচাৰটো কি হ'ব তো ইহঁতৰ আনচাৰ কৰিবৰ কাৰণে আমি কি কৰিম প্ৰথমতে খালি 12 আৰু 4ক মাল্টিপ্লাই কৰি দিম তো এইটো কৰিবৰ কাৰণে 12ৰ মাল্টিপ্লিকেশ্যন টেবুলটো মনত ৰাখিলে হ'ল 12 4 যা হৈছে আমাৰ 48 এতিয়া আমি চাব লাগিব এতিয়া ইয়াতে 12টো কি হৈছে পজিটিভ নে নেগেটিভ 12 হৈছে এটা পজিটিভ নাম্বাৰ এইটোক আমি মাল্টিপ্লাই কৰিছোঁ কিহৰ লগত এটা নেগেটিভ নাম্বাৰৰ লগত তো প্লাছ আৰু মাইনাছ যেতিয়া মাল্টিপ্লাই হয় আমাৰ আনচাৰটো কি আহিব লাগে মাইনাছত আহিব লাগে তো তাৰমানে 12 আৰু নেগেটিভ 4ক যদি আমি মাল্টিপ্লাই কৰোঁ আমাৰ আনচাৰটো আহিব -48 12 times +4 would be 48, and we're in the circumstance where one of these two numbers right over here is negative, this one right over here. If exactly one of the two numbers is negative, then the product is going to be negative. We are in this circumstance right over here. We have one negative, so the product is negative. You can imagine this as repeatedly adding -4 12 times, and so you would get to -48. Let's do another one. What is 7 times 3? Well, this is a bit of a trick. There are no negative numbers here. This is just going to be... আৰু এটা কুৱেশ্যন দিছে 7 multiplied to 3 ঠিক আছে
একো ভাবিবই নালাগে প্ৰথম নম্বৰটো হৈছে পজিটিভ সেকেন্ড নম্বৰটো পজিটিভ তো তেনেহ'লে আমাৰ আনসাৰটো পজিটিভত আহিব আৰু 7 আৰু 3 মাল্টিপ্লাই কৰিলে 7 3 হৈ গ'ল 21 তো তাৰ মানে আমাৰ আনসাৰ আহিব 21 7 times 3, positive 7 times positive 3. The first circumstance, which you already knew how to do before this video, this would just be equal to 21. Let's do one more. So if I were to say negative 5 times negative 10. Well, once again, negative times a negative, the negatives cancel out. That next দিছে আমাৰ negative 5 multiplied to negative 10 ঠিক আছে সবতকৈ ফাৰ্স্ট কাম নেগেটিভটো চাবই নালাগে পজিটিভ নেগেটিভ কি আছে একো চাব নালাগে ডাইৰেক্টলি কি কৰিলে হ'ল 5 আৰু 10ক মাল্টিপ্লাই কৰিলে হ'ল তো আমি 5 10 যা কিমান হয় আমিতো জানো 5 10 যা 50 হয় তো আমি ইয়াতে ষ্ট্ৰেইট ফৰৱাৰ্ড আনসাৰটো লিখি দিম 50 এতিয়া আমি চাম ইয়াতে কি আছে সাইনটো 5ৰ সন্মুখত আছে এটা নেগেটিভ সিম্বল আৰু 10ৰ সন্মুখতো আছে নেগেটিভ সিম্বল এতিয়া আমি দুটা মাইনাসক মাল্টিপ্লাই কৰিছো সো মাইনাস ইনটু মাইনাস কি হ'ব লাগে প্লাস হ'ব লাগে তো তাৰ মানে -5 ইনটু -10 হ'ব আমাৰ প্লাস 50 obviously প্লাস টু ইয়াতে লিখিব নালাগে বিকজ আমি জানো একো নিলিখিলে সন্মুখত কি হ'ব পজিটিভে হ'ব এক্সেপ্ট 0 কেছটো বেলেগ হৈ যায় 0ত আমি প্লাস মাইনাস লিখিব নোৱাৰো বাট 50 যেহেতু নাই লিখা এটো অটোমেটিক্যালি হৈ যাব আমাৰ পজিটিভ you're just left with a positive product. So it's going to be 5 times 10. It's going to be 50. The negative and the negative cancel out. Your product is going to be positive. That's this situation right over there. So এইটো আছিল আমাৰ আজিৰ ভিডিও সেশনটো আই হোপ ইয়াতে ক্লিয়াৰ হৈ গ'ল আমি বহুত ইম্পৰ্টেন্ট বস্তু কেইটামান শিকিলো যে পজিটিভ আৰু পজিটিভ মাল্টিপ্লাই যদি কৰো আমি আনসাৰটো পাম পজিটিভ পজিটিভ আৰু নেগেটিভ যদি মাল্টিপ্লাই কৰো তেনেহলে আমাৰ আনসাৰ আহিব নেগেটিভ বা নেগেটিভ মাল্টিপ্লাইড টু পজিটিভ এইটো দিব নেগেটিভ কথাটো একেই হৈ যায় এণ্ড মাইনাছ আৰু মাইনাছক যদি মাল্টিপ্লাই কৰি দিওঁ আমাৰ আনসাৰটো আহিব পজিটিভ তো এনেকাকৈ এই সিম্বলখিনি যদি মনত ৰাখো সিম্বল মানে এই নোটেশনখিনি মনত ৰাখো প্লাস আৰু প্লাস ইকুৱেলছ টু 1 প্লাস একচুয়ালি নোটেশনো নহয় এটো অপাৰেশন বুলি কয় এই চাৰিটা অপাৰেশন যদি আমি মনত ৰাখো তেনেহলে আমি ইজিলি কোনো ইন্টিজাৰ্স দুটা ইন্টিজাৰ্সক আমি মাল্টিপ্লাই কৰিব পাৰো তো এইটো আছিল আমাৰ আজিৰ সেশনটো সো সি ইউ ইন দ্য নেক্সট সেশন থ্যাংক ইউ